প্ৰথমে মই পৰেশ বৰুৱা ডাঙৰীয়ালৈ অশেষ ধন্যবাদ জনাব বিচাৰিছোঁ যে সংবাদ মাধ্যমৰ মতে তেওঁ জনালে যে মোৰ মানুহজনক অতি সোনকালে তেওঁলোকে তিনিদিনমানৰ বা চাৰিদিনমানৰ ভিতৰতে গৃহত উপস্থিত হ'ব পাৰিব, তেওঁলোকে তেওঁলোকৰ সংগঠনৰ পৰা মুক্ত কৰি দিব। সেইকাৰণে তেওঁ অশেষ ধন্যবাদ। তেওঁ যে সুভাৱে সুশৰীৰে যে মোৰ মানুহজনক অতদিন ৰাখি তেওঁলোকে যে এতিয়া যে মুক্তভাৱে পঠিয়াই দিব বিচাৰি পঠিয়াই দিছে, সেইকাৰণে তেওঁলোকক আন্তৰিক ধন্যবাদ। তেওঁলোকক ধন্যবাদ জনাবলৈ কোনো ভাষাই নাই। লগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো অশেষ ধন্যবাদ। তেখেত মাজুলীতো লগ কৰি আমাক আশ্বাস দিছিল মানুহজন সোনকালে ঘূৰি আহিব, লগতে তেওঁ গৃহতো উপস্থিত হয় তেখেতে আমাক সান্ত্বনা দিছিল, কথা দিছিল যে মানুহজন সোনকালে ঘৰলৈ ঘূৰি আহিব। আৰু তেওঁ কথা দিয়াৰ মতেই এতিয়া জানিব পাৰিছোঁ মানুহজন চাৰিদিনমানৰ ভিতৰতে ঘৰলৈ ঘূৰি আহিব। সেইকাৰণে তেখেতলৈও ধন্যবাদ, বহুত বহুত ধন্যবাদ দিবলৈ আৰু ভাষাই নাই। লগতে সকলো দল সংগঠন ৰাইজ সকলোলৈকে মোৰ মা দেউতা আদি কৰি যিসকলে মোক ইমান দিন এই এনেকুৱা অৱস্থাত সহায় কৰি থাকিলে, মোৰ ফালৰ পৰা সকলোৱে মাত মাতিলে, এই সন্তানটো মুখলৈ চাই তেওঁলোকে আজি মুকলি কৰি দিব বিচাৰিছে, তাকে তেওঁলোকক অশেষ ধন্যবাদ, অশেষ ধন্যবাদ ধন্যবাদ দিবলৈ ভাষা নাই। আজি বহুতে মনটো ভাল লাগিছে, বহুতে ভাল লাগিছে।